আৰু খন্তেক হ'ব বাকী খন্তেক পিছতে ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ খেলুৱৈসকল আহি উপস্থিত হ'ব বৰজাৰ বিমানবন্দৰ ইতিমধ্যে সাজু হৈছে এছিয়ে হওক বা হোটেল ৰেডিশ্যন বুলিয়ে হওক তেওঁলোকৰ কৰ্তৃপক্ষ তেওঁলোকৰ বিষয়ববীয়াসকল আহি ইতিমধ্যে সাজু হৈছে আৰু এক কটকটীয়া নিৰাপত্তা বেষ্টনী ইয়াত গঢ়ি তোলা হৈছে যাতে কোনো কাৰণতে যাতে কোনো লোকে যাতে ইয়াত প্ৰৱেশ কৰিব নোৱাৰে ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ টীম আৰু কিছু সময় পাছতে কেইটামান মুহূৰ্ত বাকী 4:45 যিটো বিশেষ বিমান ইণ্ডিগ'ৰ বিশেষ বিমান অৱতৰণ কৰিব আৰু অৱতৰণ কৰাৰ পাছতে এই দুয়োটা দলক লৈ যোৱা হ'ব ৰেডিশ্যন ব্লুলৈকে আৰু ৰেডিশ্যন ব্লু যিহেতু আজি নিশা তেওঁলোকে কটাব আৰু এই যি দুখন বাহন দেখিছে অত্যাধুনিক ভাৰত বেঞ্চৰ যি দুখন অত্যাধুনিক খিতাপ নিয়ন্ত্ৰিত বাছ এই দুখন বাছত লৈ যোৱা হ'ব প্ৰথমে ভাৰতৰ খেলুৱৈসকল বাহিৰলৈ ওলাই আহিব তাৰ পাছতে চাউথ আফ্ৰিকাৰ খেলুৱৈসকল বাহিৰলৈ ওলাব কিন্তু এই মুহূৰ্তৰ যিটো ইয়াৰ পৰিৱেশ বহু ইতিমধ্যেই খেলপ্ৰেমীসকল আহিছে তেওঁলোকে ক্ৰিকেট প্ৰেমীসকল আহিছে আৰু এবাৰ হ'লেও তেওঁলোকৰ মন পচন্দৰ খেলুৱৈগৰাকী সন্মুখৰ পৰা তেওঁলোকে চোৱাৰ বাবে তেওঁলোকে আহি উপস্থিত হৈছে কাৰণ বিৰাট কোহলিয়ে হওক বা ৰোহিত শৰ্মাই হওক বহু আচলতে যুৱকৰ বহু ক্ৰিকেট প্ৰেমীৰ কাৰণে তেওঁলোক অনুৰাগী তেওঁলোক একো একোজন হিৰ' গতিকে এই মুহূৰ্তৰ যিটো পৰিৱেশ এই মুহূৰ্তৰ পৰিৱেশটো এটা উখল মুখল পৰিৱেশ সৃষ্টি হৈছে কেতিয়া তেওঁলোক আহিব কেতিয়া তেওঁলোকে সেই পথেৰে তেওঁলোকে ওলাই আহিব আৰু তাৰ পাছতে কেতিয়া তেওঁলোকৰ ফেভৰেট তেওঁলোকৰ ক্ৰিকেটাৰগৰাকীক একবাৰ সন্মুখৰ পৰা তেওঁলোকে চাব পাৰিব সেই আশাত তেওঁলোক ক্ৰিকেট প্ৰেমীসকল লৈ আছে আৰু নিৰাপত্তা বেষ্টনী কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে কোনো কাৰণতে কোনো অন্য ব্যক্তিক আচলতে এই মুহূৰ্তত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই আৰু মই দেখুৱাইছোঁ এই দুখন হৈছে অত্যাধুনিক বিলাসী বাছ এই দুখন বিলাসী বাছতে ভাৰত আৰু দক্ষিণ আফ্ৰিকাৰ যিসকল খেলুৱৈ আহিব টি টুৱেণ্টি বৰ্ষাপাৰাত অনুষ্ঠিত হোৱা এই টি টুৱেণ্টি ছিৰিজৰ দ্বিতীয়খন মেচ যিহেতু অনুষ্ঠিত হ'ব 2 অক্টোবৰ দেওবাৰে আৰু দেওবাৰৰ দিনটো এক ঐতিহাসিক দিন হ'ব গুৱাহাটী বৰ্ষাপাৰাত আৰু এই দুখন বিশেষ বাহনত দেখিছে এই দুখন অত্যাধুনিক হিতাপ নিয়ন্ত্ৰিত দুখন বাহন এই দুখন বাহনতে খেলুৱৈসকলক লৈ যোৱা হ'ব প্ৰথমতে যিহেতু ভাৰতৰ যিসকল খেলুৱৈ আছে ভাৰতৰ খেলুৱৈসকল ওলাই আহিব আৰু তাৰ পাছতেই দক্ষিণ আফ্ৰিকাৰ খেলুৱৈসকলে আহিব আৰু এই দুখন বাছত তেওঁলোকক পোনে পোনে লৈ যোৱা হ'ব হোটেল ৰেডিশ্যন ব্লু আৰু হোটেল ৰেডিশ্যন ব্লুত তেওঁলোকে কালি তেওঁলোকৰ যিহেতু অনুশীলন আছে গতিকে কাইলৈ দিনৰ ভাগত 2 বজাৰ পৰা যিহেতু 3 ঘণ্টীয়াকৈ অনুশীলন হ'ব প্ৰথম অৱস্থাত ভাৰতৰ খেলুৱৈসকলে তেওঁলোকে অনুশীলন কৰিব তাৰ পৰৱৰ্তী সময়ত দক্ষিণ আফ্ৰিকাৰ খেলুৱৈসকলে অনুশীলন কৰিব তাৰ দ্বিতীয় নেক্সট যিটো ডে তাৰ পৰৱৰ্তী দিনটোৰ প্ৰথম পৰ্যায়ত দক্ষিণ আফ্ৰিকাৰ খেলুৱৈসকলে অনুশীলন কৰিব দ্বিতীয় পৰ্যায়ত ভাৰতৰ খেলুৱৈসকলে অনুশীলন কৰিব গতিকে এই মুহূৰ্তত এটা কথা ক'ব পাৰি যে ক্ৰিকেট প্ৰেমীসকলৰ বাবে এতিয়া উৎসুকতা সময় যিমানে বাঢ়ি গৈছে সিমানে উৎসুকতা বৃদ্ধি পাইছে যে তেওঁলোকৰ ফেভৰেট যিগৰাকী তেওঁলোকৰ খেলুৱৈ ফেভৰেট তেওঁলোকৰ যিগৰাকী ক্ৰিকেটাৰ সেই ক্ৰিকেটাৰগৰাকীক তেওঁলোকে এবাৰ সন্মুখৰ পৰা কেতিয়া চাব পাৰিব তাৰ আশাত আচলতে এই ক্ৰিকেট প্ৰেমীসকল ৰৈ আছে যদি সম্ভৱ হয় মই অকণমান তেওঁলোকৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু তাৰ পোনতে মই এটা কথাই কৈছোঁ যেনেধৰণে নিৰাপত্তা বেষ্টনী গঢ়ি তুলিব লগা হৈছিল এক পানী নহৰকা এটা নিৰাপত্তা বেষ্টনী ইতিমধ্যে গঢ়ি তোলা হৈছে কোনো কাৰণত যাতে কোনো ব্যক্তিকে ইয়াত প্ৰৱেশ কৰিবলৈ দিয়া হোৱা নাই বেৰিকেড ইয়াত তৈয়াৰ কৰা হৈছে আৰু সুচাৰুৰূপে দুয়োটা টীমৰ খেলুৱৈসকলক যাতে লৈ যাব পাৰে তাৰ বাবে আৰক্ষী অসম আৰক্ষীৰে হওক বা মহানগৰ আৰক্ষীৰে হওক যিসমূহ বিষয়ববী আছে তেওঁলোকে অহৰ্নিশে চেষ্টা কৰিছে কিছু সমৰ্থক আছে ভাৰতীয় দলৰ সমৰ্থক তেওঁলোকৰ সৈতে মই কিছু কথা পাতিবলৈ চেষ্টা কৰিম যদি সম্ভৱ হয় আপোনালোকে আহিছে কাৰোবাক চাম বুলি ফেভৰেট আমাৰ বিৰাট কোহলিয়ে খেল তো বঢ়িয়া হ'ব পিছলি বাৰ ভি ইণ্ডিয়া কিতনে ৰান কৰে 190 তক যায়গা ইণ্ডিয়া হা চাউথ আফ্ৰিকা টিম কো টপ টিম হয় আৰু আৰু বহু ক্ৰিকেট প্ৰেমী আছে মই তেওঁলোকৰ সৈতে কথা পাতিম কি হ'ব খেল কি হ'ব খেল মানে বিৰাট কোহলি এবাৰ চেঞ্চুৰি মাৰিব পাৰে আমি বিৰাট কোহলিৰ পুৰা ফেন ছাৰ ডাই হাৰ্ড ফেন পুৰা ফেন ৰোহিত শৰ্মাই কি কৰিব ৰোহিত শৰ্মাই 60+ মাৰিব এটা এভাৰেজ অফ 150+ বঢ়িয়া লাগিব আৰু খেলাটো আৰু ডিভিলাৰ্চ থাকিলে ভাল লাগিল হয় চাউথ আফ্ৰিকান টীমত কিন্তু থাকিলে ভাল লাগিলে হয় কিন্তু অকণমান মিছ কৰা গৈছে ধোনী ডিভিলিয়াৰ্চ বহুত মিছ কৰি আছোঁ বিকজ চাউথ আফ্ৰিকান টীম আমি ডিভিলিয়াৰ্চক বহুত ভাল পাওঁ আমাৰ ইণ্ডিয়ান মানুহকেইটাই ফেন্সকেইটা মিলাৰ আহিছে ডেভিড মিলাৰৰ কাৰণেও ভাল লাগিছে আৰু যেনেকৈ হেনৰিক ক্লাছেন আহিব কুইণ্টন ডিকক আহিব বহুত ভাল লাগিছে আৰু আৰু কি ক'ম আৰু ইণ্ডিয়া জিকিব আহিছোঁ ইণ্ডিয়াতো জিকিবই কিন্তু হেৰি মানে আমাৰ যাৰ জিতক কিন্তু বিৰাট কোহলিক আমি ইণ্ডিয়া টীমৰ ফেন আমি মানে চাব যাবলৈ নাযায় আপুনি খেলা টিকেট নাপালোঁ ন টিকেট পোৱা নাই দুখটো ৰৈছে টিকেট পোৱা নাই সেইটোৱে চোৱাৰ কাৰণে আপোনালোকে ৰৈ আছে এইটো চোৱাৰ কাৰণে আমি স্কুলত আছিলোঁ সেইকাৰণে টিকেটটো নাপালোঁ আৰু মানে টিকেট 11 AM হৈছিল ন দিছিল আৰু কাউণ্টাৰ ষ্টাৰ্ট কৰিছিল
আৰু ইয়া হৈছে বাপুৰ দেখিছে ইয়া হৈছে পৰিবেশ ভাৰতীয় টীমক সমৰ্থন জনাইছে আৰু ভাৰতীয় টীমৰ বিহত জয় হ'ব বুলি তেওঁলোকে কৈছে সমৰ্থকসকলে তেওঁলোকে কৈছে এবাৰ ভাৰতীয় টীমৰ বৰখাগমৰাত এটা ইতিহাস ৰচনা হ'ব কাৰণ আইচিচিৰ যিসমূহ নতুন যিসমূহ ৰুল আছে সেই ৰুল প্ৰযোজ্য হ'ব এক অক্টোবৰ যিহেতু আইচিচিৰ নতুন ৰুল প্ৰযোজ্য হ'ব গতিকে দুই অক্টোবৰত বৰখাপাৰাত যিখন টি টুৱেণ্টি মেচ অনুষ্ঠিত হ'ব ইণ্টাৰনেশ্যনেল মেচ গতিকে সেইখন মেচ আচলতে বিশেষ এটা চৰ্চিত মেচ হ'ব কাৰণ বহুকেইটা তেওঁলোকৰ নীতি নিয়ম আছে বহুকেইটা নীতি নিয়ম আইচিচিৰ পৰা সাল সলনি কৰা হৈছে গতিকে প্ৰথমবাৰৰ বাবে সেই নীতি নিয়মসমূহ প্ৰযোজ্য হ'ব বৰ্ষাপাৰ এই টি টুৱেণ্টি মেচত গতিকে গুৱাহাটী মহানগৰবাসীয়ে এতিয়া পূজাৰ যেনেধৰণে উৎসুকতা পূজাৰ যিধৰণে আনন্দ উৎসাহ সেই মুহূৰ্ততে পুনৰবাৰ যিহেতু গুৱাহাটী মহানগৰীত বৰ্ষাপাৰা যিহেতু এইখন খেল অনুষ্ঠিত হ'ব বোলে তাক লৈ সমগ্ৰ এতিয়া ভাৰতবাসী আশাবাদী সমগ্ৰ উত্তৰ পূববাসী আশাবাদী সমান্তৰালভাৱে গুৱাহাটী মহানগৰবাসী আশাবাদী যাতে বতৰে যাতে এই খেলখনত যাতে বিধি পথালি নিদিয়ে তাৰ বাবে ইতিমধ্যে বহুখিনি ব্যৱস্থা এছিয়াৰ তৰফৰ পৰা কৰা হৈছে তেওঁলোকে কৈছে যে বতৰে বিধি পথালি দিলেও তেওঁলোকৰ হাতত এনেকুৱা বহুখিনি তেওঁলোকৰ হাতত প্ৰয়োজনীয় সামগ্ৰী আছে যে তাৰ পৰাও তেওঁলোকে খেলখন আকৌ অনুষ্ঠিত কৰিব পাৰিব গতিকে কিছু অপেক্ষা কৰিব লাগিব কিছু অপেক্ষাৰ পাছতেই বৰ্জাৰ বিমানবন্দৰত আহি উপস্থিত হ'ব দুয়োটা দল ভাৰতীয় দলৰ অধিনায়ক ৰোহিত শৰ্মাৰ নেতৃত্বত 15-জনীয়া যি টীম সেই টীম আহি উপস্থিত হ'ব ছাউথ আফ্ৰিকাৰ টীমৰ তেওঁলোক আহি উপস্থিত হ'ব আৰু দুয়োটা দলক এছিয়াৰ তৰফৰ পৰা তেওঁলোকক উষ্ণ সম্ভাষণ জনাব আৰু তাৰ পাছতেই মোৰ পিছফালে যি দুখন অত্যাধুনিক যি দুখন ভাৰত বেঞ্চৰ যি দুখন বাছ দেখিছে সেই বাছত তেওঁলোকক পোনে পোনে লৈ যোৱা হ'ব গতিকে এই মুহূৰ্তৰ যিটো পৰিৱেশ এই মুহূৰ্তৰ পৰিৱেশটো আচলতে নিশ্চয়কৈ তেওঁলোক আশাবাদী হৈছে যে কেতিয়া তেওঁলোকৰ ফেভৰেট যিগৰাকী তেওঁলোকৰ ক্ৰিকেটাৰ সেই ক্ৰিকেটাৰগৰাকীক এবাৰ হ'লেও তেওঁলোকক চোৱা বিৰাট কোহলিৰ কথা তেওঁলোকে কৈছে ৰোহিত শৰ্মাৰ কথা তেওঁলোকে কৈছে কিন্তু সকলোতকৈ ডাঙৰ কথা তেওঁলোকে মহেন্দ্ৰ সিং ধোনীক তেওঁলোকে আজিৰ দিনো তেওঁলোকে মিছ কৰিছে কাৰণ ধোনীয়ে যিহেতু এই খেলখনত নাই গতিকে হাৰ্দিক পাণ্ডিয়াকো বহুকেইগৰাকীয়ে মিছ কৰিছে কাৰণ হাৰ্দিক পাণ্ডিয়াও যিহেতু আঘাতপ্ৰাপ্ত হৈ আছে গতিকে এই খেলখনত হাৰ্দিক পাণ্ডিয়াক দেখিবলৈ পোৱা নাযাব কিন্তু ৰোহিত শৰ্মাই হওক বা বিৰাট কোহলিয়ে হওক বা উজবিন্দৰ চেহেলে হওক এনেকুৱা ধৰণৰ বহুকেইগৰাকী প্ৰতিভাৱান খেলুৱৈক উদীয়মান খেলুৱৈক দেখিবলৈ পাব তাৰ কাৰণে কিন্তু সমগ্ৰ এতিয়া ক্ৰিকেট প্ৰেমীসকল আশাবাদী হয় বিজয় আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত আপুনি বৰজাৰ বিমানবন্দৰৰ পৰা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছে আৰু আমি খন্তেকসময়ৰ পাছতে আপোনাৰ সৈতে পুনৰ সংযোগ স্থাপন কৰিম যিহেতু 4:45ৰ লগে লগে বিশেষ দুইখন বিমানে অৱতৰণ কৰিব বুলি জানিব পৰা গৈছে বৰজাৰ বিমানবন্দৰত আমি আপোনালোকক দৃশ্য দেখুৱাইছোঁ সমান্তৰালকৈ ইতিমধ্যে বৰ্ষাপাৰা যিখন ষ্টেডিয়াম সম্পূৰ্ণৰূপে সাজু হৈ উঠিছে এই মুহূৰ্তত হোটেল ৰেডিচন ব্লু কৰ্তৃপক্ষ বিশেষভাৱে ব্যস্ত হৈ পৰিছে দুয়োটা টীমকে আদৰণি জনাবলৈ আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।